নমস্কাৰ, টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো আপোনালোকৰ হাতত আছে মাত্ৰ 10টাকৈ দিন। এই যদি 10টাকৈ দিনৰ ভিতৰত আপুনি আপোনাৰ সম্পত্তি কৰ পৰিশোধ নকৰে, তেনেহ'লে চৰকাৰে জব্দ কৰিব পাৰে আপোনাৰ সম্পত্তি। আৰু যদি সম্পত্তি কৰ নিদিয়ে, তেনেহ'লে নাপাব আপুনি আপোনাৰ ঘৰৰ হোল্ডিং নম্বৰ। সবিশেষ আমি জনাম এই মুহূৰ্তত টাইমিট দৰ্শকসকলৰ বাবে। মাত্ৰ হাতত 10টা দিন আছে আপোনাৰ, 10টাকৈ দিন আছে হাতত, আছে মাত্ৰ 10টাকৈ দিন। আৰু 10টাকৈ দিনৰ ভিতৰত আপুনি পৰিশোধ কৰিব লাগিব আপোনাৰ সম্পত্তিৰ কৰ। আপুনি যদি সম্পত্তি কৰ পৰিশোধ নকৰে, তেনেহ'লে চৰকাৰে জব্দ কৰিব পাৰে আপোনাৰ সম্পত্তি। কৰ পৰিশোধ নকৰিলে চৰকাৰে জব্দ কৰিব আপোনাৰ সম্পত্তি। আপোনাৰ সম্পত্তি কৰ আদায় দিয়াৰ শেষ সময়সীমা নিৰ্ধাৰণ কৰি দিছে ৰাজ্য চৰকাৰে। 31 ডিচেম্বৰ, মাত্ৰ 10টাকৈ দিন আপোনাৰ হাতত আছে। মহানগৰবাসীয়ে টেক্স দিলেহে, সম্পত্তি কৰ পৰিশোধ কৰিলেহে পাব ঘৰৰ হোল্ডিং নম্বৰ। আপুনি কেনেকৈ লাভ কৰিব আপোনাৰ ঘৰৰ হোল্ডিং নম্বৰ, তাৰ সবিশেষ আমি লৈ আহিছোঁ। এটা এপ মুকলি কৰা হৈছে ৰাজ্য চৰকাৰে। সহজতে মাই বিজুলী এপৰ দৰে জৰিয়তে আপুনি হোল্ডিং নম্বৰ লাভ কৰিব পাৰিব। এই এপটোৰ জৰিয়তে আপুনি আপোনাৰ ঘৰৰ সকলো বিৱৰণ আপুনি দিব লাগিব। এই এপৰ জৰিয়তে www.gmcpropertytax.com এই ৱেবছাইটৰ যোগেদিও আপুনি হোল্ডিং নম্বৰৰ বাবে আপুনি আবেদন কৰিব পাৰিব। গুগল পে' বা অন্যান্য ডিজিটেল পদ্ধতিৰে আপুনি সম্পত্তি কৰ দিব পাৰিব। কাৰ্যালয়লৈ নোযোৱাকৈ আপুনি লাভ কৰিব পাৰিব হোল্ডিং নম্বৰ। আপুনি প্ৰপাৰ্টি টেক্স বা আপোনাৰ সম্পত্তি কৰ আপুনি ভৰিব পাৰিব অনলাইন যোগেদিও। লগতে প্ৰতিটো ৱাৰ্ডত সেৱা কেন্দ্ৰ খুলিব। যিসকল ব্যক্তিয়ে মোবাইল বা কম্পিউটাৰ ইউজ কৰিব নাজানে, প্ৰথম পৰ্যায়ত 60টাকৈ সেৱা কেন্দ্ৰ, 60টাকৈ ৱাৰ্ডত সেৱা কেন্দ্ৰ খুলিব। পৰৱৰ্তী পৰ্যায়ত আৰু স্থাপন কৰা হ'ব 60টাকৈ সেৱা কেন্দ্ৰ বা এনেধৰণৰ কেন্দ্ৰ, 180টা সেৱা কেন্দ্ৰ স্থাপন কৰাৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে। যিসকল ব্যক্তিয়ে মোবাইল বা কম্পিউটাৰত ইণ্টাৰনেট সেৱা ব্যৱহাৰ কৰিব নাজানে, তেওঁলোকৰ বাবে এই সেৱা মুকলি কৰা হৈছে। মাত্ৰ 10টা দিন আছে আপোনাৰ হাতত, আৰু এই 10টা দিনৰ ভিতৰত আপুনি আপোনাৰ ইনকাম টেক্স বা আপোনাৰ প্ৰপাৰ্টি টেক্স আপুনি ভৰিব লাগিব, নহ'লে চৰকাৰে জব্দ কৰিব পাৰে আপোনাৰ সম্পত্তি। 10টাকৈ দিন ধাৰ্য কৰি দিয়া হৈছে। 31 ডিচেম্বৰ শেষ সীমা। এই 31 ডিচেম্বৰৰ ভিতৰত আপুনি পৰিশোধ কৰিব লাগিব আপোনাৰ সম্পত্তি কৰ। দুটা এপ, এটা এপ আৰু এটা ৱেবছাইট মুকলি কৰিছে। মাই বিজুলী এপৰ জৰিয়তে আপুনি হোল্ডিং নম্বৰ পাব পাৰিব আপোনাৰ ঘৰৰ, কিয়নো আপুনি যদি সম্পত্তি কৰ নিদিয়ে, তেনেহ'লে মহানগৰবাসীয়ে হোল্ডিং নম্বৰ নাপাব। আপুনি কেনেকৈ লাভ কৰিব হোল্ডিং নম্বৰ পুনৰবাৰ জনাওঁ আপুনি কেনেদৰে। এটা এপ আছে চৰকাৰৰ তৰফৰ পৰা, এপ মুকলি কৰিছে মাই বিজুলী এপ। আৰু এই মাই বিজুলী এপৰ জৰিয়তে আপুনি হোল্ডিং নম্বৰৰ বাবে আবেদন কৰিব পাৰিব বা এপ্লাই কৰিব পাৰিব। এটা ৱেবছাইট দিয়া হৈছে, ৱেবছাইটটো হৈছে এপটোত আপুনি দিব লাগিব। মাই বিজুলী এপত আপুনি আপোনাৰ ঘৰৰ সমস্ত বিৱৰণ বা কাগজ পত্ৰসমূহ আপুনি জমা দিব লাগিব। প্ৰথমে এটা ৱেবছাইট আছে www.gmcpropertytax.com। এই বিশেষ ৱেবছাইটত আপুনি ঘৰৰ সকলো বিৱৰণ দি আপুনি আবেদন কৰিব পাৰিব। লগতে আপুনি যদি টেক্স পে' কৰিব খোজে বা পৰিশোধ কৰিব খোজে সম্পত্তি কৰ, তেনেহ'লে গুগল পে' বা অন্যান্য ডিজিটেল মাধ্যমৰ জৰিয়তে এই ৱেবছাইটৰ জৰিয়তে আপুনি কোনো ধৰণৰ কাৰ্যালয়লৈ নোযোৱাকৈ সম্পত্তি কৰ পৰিশোধ কৰিব পাৰিব। লগতে আপুনি পাব আপোনাৰ হোল্ডিং নাম্বাৰ। প্ৰতিটো ৱাৰ্ডতে থাকিব সেৱা কেন্দ্ৰ। যিসকল ব্যক্তিয়ে ইণ্টাৰনেট ইউজ কৰিব নাজানে, ব্যৱহাৰ কৰিব নাজানে, বিশেষকৈ যিসকল বয়স্ক লোকসকল আছে, তেওঁলোকৰ বাবে এয়া সেৱা কেন্দ্ৰ মুকলি কৰিব চৰকাৰে। প্ৰথম পৰ্যায়ত 60টাকৈ ৱাৰ্ডত এই সেৱা কেন্দ্ৰ থাকিব। মুঠ 180টা সেৱা কেন্দ্ৰ মুকলি কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে চৰকাৰে। প্ৰথম পৰ্যায়ত 60টা আৰু দ্বিতীয় পৰ্যায়ত 60টা, 120টা দুটা পৰ্যায়ত মুকলি কৰিব। তৃতীয় পৰ্যায়ত আৰু 60টা, 180টাকৈ এই সেৱা কেন্দ্ৰ মুকলি কৰিব। যিসকল ব্যক্তিয়ে মোবাইল অথবা কম্পিউটাৰৰ ব্যৱহাৰ নাজানে, আৰু যিসকলে মোবাইল বা কম্পিউটাৰৰ ব্যৱহাৰ জানে, তেওঁলোকৰ বাবে এই সুবিধা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। মাই বিজুলী এপ আৰু www.gmcpropertytax
.com এই ওয়েবসাইটৰ যোগেদি আপুনি আবেদন কৰিব লাগিব। আপোনাৰ ঘৰৰ সমস্ত যিসমূহ বিৱৰণ আছে বা নথিপত্ৰ আছে সেইসমূহ আপুনি জমা দিব লাগিব এই এপত আৰু এটা ওয়েবসাইটত। সকলো আপোনাৰ এপ্লাই হোৱাৰ পিছত, আবেদন কৰাৰ পিছত আপুনি কৰ পৰিশোধ কৰিব লাগিব আৰু কৰ পৰিশোধ কৰাৰ পাছতেই আপুনি লাভ কৰিব আপোনাৰ ঘৰৰ হোল্ডিং নাম্বাৰ। এয়া আছিল টাইমেটৰ দৰ্শকসকলৰ বাবে এক জৰুৰী খবৰ।